Hey dosto, welcome to my YouTube channel Noyon the Legend King. তো আজি এটা মই বিশেষ টপিক লৈ আহিছো। সকলোৱে যাতে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকে কাৰণ যিটো নেকি টপিক মই ক'ব গৈ আছো সেইটো এটা বহুত গুৰুত্বপূৰ্ণ টপিক হয়। সকলোৱে কি জানে আফ্ৰিকান স্বাইন ফ্লু বেমাৰটোৰ নাম নিশ্চয় শুনিছে আৰু কি জানে সকলোৱে দেখি আছে নিউজ চেনেল বিলাকত আফ্ৰিকান যিটো নেকি স্বাইন ফ্লু বা স্বাইন ফিভাৰ সেইটো ইতিমধ্যে আমাৰ অসমত বিয়পি পৰিছে। অসমৰ বিভিন্ন জাগাত ইতিমধ্যে বহু ফাৰামত স্বাইন ফ্লু হোৱা দেখা গৈছে। আপোনালোকে যাতে স্বাইন ফ্লু বেমাৰটো অহাৰ আগতে অকণমান সাৱধান হ'ব পাৰে তাৰ কাৰণে মই এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য। আপোনালোকে স্বাইন ফ্লু বা স্বাইন ফিভাৰ বেমাৰটো আহিব বুলি নহয় একচুৱেলি আহক বা নাহক একচুৱেলি এইটো কোনো কথা নাই যিহেতু ফাৰ্মখন আপোনাৰ নিজৰ হয় সো সেইকাৰণে ফাৰ্মখন সদায় চাফ চিকুণ কৰি ৰাখিব লাগে। আৰু এটা প্ৰধান কথা হ'ল কি আপোনালোকে যদি আগতে পটাছ পানী ফাৰ্মত ব্যৱহাৰ কৰা নাই বা আপোনালোকে জ্বৰটোৰ পৰা আহি যেনে তেনে আপোনালোকৰ ফাৰ্মবিলাকত সোমাই দিছিলে কিন্তু এতিয়াৰ পৰা সেইটো আপোনালোকে সাৱধান হ'ব লাগিব কাৰণ আপোনাৰ দ্বাৰাই স্বাইন ফ্লু বেমাৰটো আপোনাৰ ফাৰ্মখনত বিয়পি যাব পাৰে সো তাৰ বাবে আপুনি ফাৰ্মত সোমাৰ আগতে আপোনাৰ ভৰিখন পটাছ পানীৰে ভালদৰে জপৰাই ধুব লাগিব আৰু তাৰপিছত আপুনি ধোৱাৰ লগে লগে আপুনি ফাৰ্মত সোমাব নোৱাৰিব 10 মিনিটমান ৰৈহে যেন আপুনি ফাৰ্মত প্ৰৱেশ কৰে। আৰু এটা মেইন কথা ফাৰ্মত যাতে অন্য মানুহ যেতিয়াই তেতিয়া সোমাটো বন্ধ কৰে আৰু যদি বিক্ৰী কৰিব লগা থাকে মই আগতেও ভিডিঅ' এটাত কৈছিলোঁ যাতে দূৰৰ পৰা দেখুৱাৰ ব্যৱস্থা কৰে। যদি আপুনি এইবিলাকৰ ওপৰত অলপ গুৰুত্ব দিয়ে তেতিয়াহ'লে আপুনি বহুত বেমাৰ আদি ৰোগৰ পৰা বচাই ৰাখিব পাৰিব আপোনাৰ গাহৰিবোৰ। আৰু প্ৰয়োজন সাপেক্ষে গঁৰালৰ চাৰিওফালে নিমখ আৰু ব্লিচিং পাউডাৰ আদি ছটিয়াইও আমি গঁৰালখন চৌকক আমি বীজাণুমুক্ত কৰি ৰাখিব পাৰোঁ। এনেধৰণৰ ব্যৱস্থাৰ দ্বাৰা আমি আমাৰ গাহৰিসমূহক যিকোনো ভাইৰাছ সংক্ৰমণৰ পৰা বচাই ৰাখিব পাৰোঁ।